আমাৰ লগত বৰ্তমান সংযুক্ত হৈছে এগৰাকী সিনিয়ৰ ক্লাইমেট জাৰ্নেলিষ্ট চন্দ্ৰানী সিনহা। আমি তেওঁৰ সৈতে কথা পাতিব বিচাৰিম। আপোনাৰ পৰা জানিব বিচাৰিছোঁ, খুব সাংঘাতিক গৰম, অস্বাভাৱিক গৰম ছেপ্টেম্বৰ মাহত, আপুনি বিগত সময়ত বহুত ৰিপৰ্ট কৰিছে ক্লাইমেট ৰিপৰ্টিঙৰ ওপৰত, কিহৰ বাবে কি হৈছে বুলি আপুনি ভাবে? এতিয়া আমি প্ৰায়ে দেখা পাওঁ যেতিয়া বৰষুণ দিয়ে, এক্সট্ৰিম ৰেইনফল হয় নৰ্থ ইষ্টত, অসমত বানপানী, কৃত্ৰিম বানপানী সৃষ্টি হয়, আৰু এইফালে আমি দেখা পাওঁ যেতিয়া মানে বৰষুণ নাথাকে তেতিয়া ড্ৰাউট লাইক ছিটুৱেশ্যন এনেকুৱা নৰ্থ ইষ্টত থাকে। চ' এইটো হিটৰ মূল কাৰণ হ'ল বংগোপসাগৰত যিটো আমি মইশ্চাৰ পাবলগীয়া আছিলে বৰষুণৰ কাৰণে, সেইখিনি মইশ্চাৰ নৰ্থ ইষ্টে পোৱা নাই। তাৰমানে সেইটোৰ বহুতকেইটা ৰিজন থাকিব পাৰে। সেইটো মেইনটো হয় ক্লাইমেট চেঞ্জ, এটা মেজৰ ৰিজন হয়। আমি যেতিয়া গ্ল'বেল ৱাৰ্মিঙৰ কথা কওঁ তেতিয়া গ্ল'বেল ৱাৰ্মিঙৰ লগত এক্সট্ৰিম ৱেডাৰ কণ্ডিশ্যনছবোৰ আহি যায়। চ' এইটো আমি হিট ৱেভৰ লগত এইটো আমি কনক্লুড কৰিব পাৰোঁ, এইটো ক'ব পাৰোঁ কি ওৱান অফ কাইণ্ড অফ হিট ৱেভ ইয়াতে হৈ আছে। আৰু যিহেতু আমাৰ এয়াৰত মইশ্চাৰ নাই, আৰু যিটো উইণ্ড, যিটো কেপাচিটি মইশ্চাৰ যিটো আমি কেৰি কৰোঁ, মানে যিটো বতাহৰ লগত যিটো আমি বৰষুণ লৈ আনে বে অফ বেংগল বংগোপসাগৰৰ পৰা, সেইখিনি আমি প্ৰাপ্ত পোৱা নাই। মানে সেইখিনি যিমানখিনি হ'ব লাগে সিমানখিনি দৰকাৰী, সেইখিনি মানে আমি পোৱা নাই নৰ্থ ইষ্টত। সেইকাৰণে যিটো হিট আছে, যিটো আমাৰ যিটো আৰ্বান ছেটআপ গুৱাহাটীটো আমি চাওঁ কি ডিফাৰেণ্ট এৰিয়া, ডিফাৰেণ্ট জ'নত আমাৰ টেম্পাৰেচাৰ ডিফাৰেঞ্চ থাকে। যেনেকৈ গুৱাহাটী এয়াৰপৰ্টৰ ওচৰত অলপমান কম, মানে যিমান আমি ইয়াতে পাই আছোঁ জি এছ ৰোডত, সেইটোতকৈ অলপমান গৰম, অলপ মানে ডিগ্ৰী কম। কাৰণ ইয়াতে আমি এটা আৰ্বান ছেটআপো এটা হৈছে, যিটো আমাৰ এটা হিট কেপচিউল এটা কৰি দিছে আমাৰ চিটিবোৰক। মেইনলি কাৰণটো হ'ল কি ৰেণ্ডম ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট। আৰু যেতিয়া আমি ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি কওঁ, সেই কনষ্ট্ৰাকশ্যনবোৰত আমি কিমান চাইণ্টিফিক হয়, তাৰমানে কোনটো লেভেললৈকে আমি কৰিব পাৰোঁ আৰু মানে কোনটো ৱেডাৰত কৰিব পাৰোঁ, সেইবোৰ চব মানে আমি ইনক্লুডেড বস্তুটো। চ' নট অনলি এই গৰমটো, বাট যিটো আমাৰ আৰ্বান ছেটআপ সেইটোৰ লগতো তাৰমানে বহুত পলিচি গেপ হৈ যায়। চ' মানে আমাৰ বহুতখিনি গভৰ্ণমেণ্টৰ লগতো কাম কৰিবলগীয়া আছে, চ' দেট এই যিখিনি গৰম প্লেনিংটো, যিখিনি প্ৰিপেয়াৰনেছ লাগে এটা ক্লাইমেটিক হেজাৰ্ড অহাৰ আগত, সেইটোৰ কাৰণে। চ' মেইনলি কাৰণটো হ'ল এই গৰমৰ লেছ ৰেইনফল আৰু মইশ্চাৰ ইজ লেছ ইন দ্য এয়াৰ। বে অফ বেংগলৰ পৰা যিটো মইশ্চাৰ ক্ৰিয়েট হ'ব লাগে সেইটো যিমান আমাক প্ৰয়োজন তাতকৈ কম হৈছে, বাবে এনেকুৱা বৰষুণ কম হৈছে আৰু বৰষুণ কম হোৱাৰ ফলতে এনেকুৱা তাপমাত্ৰা বুলি ক'ব পাৰি। ৰাইট ৰাইট। আৰু যিখিনি মইশ্চাৰ আহি আছে সেইটো মানে নৰ্থাৰ্ণলি উইণ্ডৰ কাৰণে সেইটো বেলেগ ফালে গৈ আছে। সেইকাৰণে আমি মানে যিখিনি উইণ্ড কেৰিয়াৰ হয় যে আমাৰ ৰেইনফলৰ, সেইটো এইখিনিলৈকে আহি পোৱা নাই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।